Hello everyone, welcome to a video or strategy video on how to clear the APSC upcoming prelims examination. তো আপোনালোকে ইতিমধ্যে গম পাইছে কি আমাৰ APSC এ কণ্ডাক্ট কৰা prelims examination to আহিব গৈ আছে notification recently ওলাইছে তো tentatively date দিয়া হৈছে কি জুনৰ 1 তাৰিখে আমাৰ APSC prelims or exam to হ'ব গৈ আছে তো বহুত মানুহ এতিয়া কিছুমান মানুহ আছে যোন beginners হয় বহুত মানুহ আছে যে বহুত আগৰ পৰা প্ৰিপাৰেচন কৰি আছে তো সবে এতিয়া প্ৰিপাৰেচনত বহুত জোৰে জোৰে লাগি গৈছে ঠিক আছে তো এইখিনি সময়তে আমি নিজৰ এটা প্ল্যান এটা বেসিক প্ল্যান বনোৱাটো বহুত দৰকাৰী হয় ঠিক আছে তো আই এম নিশান নিৰ্লভ কাশ্যপ and I'm bringing you this video from Takshila School of Civil Services কি আমি এই প্ল্যানটো কেনেকৈ বনাব লাগে this is the most important part ঠিক আছে আপোনালোকে ইতিমধ্যে গম পাইছে কি এটা আমি মাৰ্চ আমাৰ অলমোস্ট শেষ হ'ব গৈ আছে 3-4 দিন বাকি আছে আমাৰ মাৰ্চত ঠিক আছে তো এটা মাৰ্চৰ একদিন আমি actually পঢ়াত লাগাতছে আমি প্ল্যানিংটো কৰিব লাগে because you have to always plan to prepare for the civil services. That's going to be very important. Planning যদি আপোনালোকৰ নাথাকে তেতিয়াহলে আপোনালোকৰ গোটেই civil services preparation to ঠিক নহব ইমান ভালকে নহব এনে পঢ়ি থাকিলে আমাৰ just time waste হয় ঠিক আছে তো we need to be very methodological কি কেনেকে কোনটো strategic planning আমি কৰিম কেনেকে আমি syllabus খিনি কভাৰ কৰিম বহুত ডাঙৰ syllabus হয় বহুত মানে ভয় খায় কি APSC prelims ৰ syllabus তো বহুত দীঘল হয় তে আমি কভাৰ কৰিব নোৱাৰিম নেকি এটা 2 মাহ আছে 2 মাহত কেনেকে কভাৰ কৰিম বহুত beginners ৰ এটো question থাকে কি স্যাৰ আমি তো beginner হয় আমি কেনেকে কভাৰ কৰিম বহুত এডভান্স থাকে কি আমাৰ already হৈ আছে ৰিভিজন কেনেকৈ কৰিম ঠিক আছে এটা regardless if you are a beginner regardless if you are already you have been preparing for a few years doesn't matter at a holistic strategy I'll try to give you a strategy ki in the upcoming 2 months এটা ঠিক আছে মই আপোনাক এটা এনেকা strategy দিম যোনটোৰ পৰা মই আপোনাক এটো বস্তু দেখাম কি কেনেকৈ in general preparation কৰিব লাগে ঠিক আছে এটা হেতু upcoming 2 monthsত কৰে আপুনি 6 মাহত কৰে 1 বছৰত কৰে it's up to you সবে নিজৰ মতে সেই strategy মিলাই লব পাৰিব মই আৰু এটা বস্তু আগতে ক্লিয়াৰ কৰি দিও কি in this examination no there is no hard and fast rule কি আপুনি এটোৱে ফলো কৰিব লাগিব because চাওক প্ৰ্যাকটিক্যাল হো আমি এটা বহুত মানুহে বেলেগ ধৰণৰ এক্সপাৰ্টছ বিলাকে বেলেগ ধৰণৰ অপিনিয়নছ দি কি আমি দিনটোত 8 ঘণ্টা পঢ়িব লাগে 10 ঘণ্টা পঢ়িব লাগে 12 ঘণ্টা পঢ়িব লাগে আই ডোন্ট থিংক that is a right thing কি কিছুমান মানুহে 8 ঘণ্টা পঢ়িলে বুজি পায় কিছুমান মানুহে 8 ঘণ্টাৰ পঢ়াটো 2 ঘণ্টাতে বুজি পাইছে কিছুমানে 10 ঘণ্টা পঢ়িব লাগে কি বুজি নাপায় কিছুমানে 4 ঘণ্টাতে বুজি পাইছে সব মানুহৰ ক্যাপাসিটি বেলেগ হয় সব মানুহৰ কাম কৰা ওয়ে বেলেগ হয় সব মানুহৰ অ্যাটেনশন স্প্যান বেলেগ হয় তো প্ৰ্যাকটিক্যালি যদি আমি চাও সব মানুহৰ স্ট্র্যাটেজি বেলেগ হ'ব এটা স্ট্র্যাটেজি সবৰ কাৰণে কাম নকৰে বাট এটা বেসিক প্ল্যান সবৰ কাৰণে কাম কৰিব তো স্ট্র্যাটেজি মে ডিফাৰ বাট আপোনালোকৰ এটা বেসিক প্ল্যান এটা থাকিব লাগে কি এইটোৰ মতে মই কাম কৰিম ঠিক আছে এই কাৰণে আজি মই আপোনাক দেখাম কি এই প্ল্যানিং টু কেনেকৈ কৰে ঠিক আছে তো বি উইথ মি এই আমি এটা পটাপট এই বস্তুটো শিকিম কি কেদিন মান যে মাৰ্চৰ আছে মই কম কি বাকি পঢ়াওনা সাইডত থক দুদিন নপঢ়িলে আপোনাৰ একো নহয় এই দুদিনৰ প্ল্যানিংয়ে আপোনালোকৰ 2 মাহৰ প্ৰিপাৰেচন আগুৱাই লৈ গুচি যাব এই দুদিনৰ প্ল্যানিংটো ভালকে কৰক সো প্ৰিপেয়াৰ ফৰ সিভিল সাৰ্ভিসেস দ্যাট ইজ গোইং টু বি ভেৰি ইম্পৰ্টেন্ট ঠিক আছে তো সদায় লেটস স্টাৰ্ট এতিয়া প্ৰথমত মই এটা বস্তু আপোনালোকক কম কি when you are planning ঠিক আছে when you are doing any kind of planning তেতিয়া এটা বস্তু বহুত ইম্পৰ্টেন্ট you need to have a master plan ready ঠিক আছে বহুত ইম্পৰ্টেন্ট ঠিক আছে আপোনালোকক এটা বস্তু লাগে the master plan now what is this master plan suppose আপোনালোকৰ কিবা এটা ডেস্টিনেশন আছে এন্ড আপোনালোকে সেই ডেস্টিনেশনটোত গৈ পাব লাগে তো আপোনালোকে ঘৰৰ পৰা ওলাব আপুনি অলৰেডি জানে কি আপোনালোকৰ ডেস্টিনেশনটো ক'ত আছে that is the master plan that your destination তো we already know কি আমাৰ মই এই 2 মাহৰ কথা পাতিম ঠিক আছে in this 2 months upcoming 2 months আমি কেনেকৈ প্ৰিপাৰেচনটো কৰিব পাৰো I'll be talking mostly about that ঠিক আছে তো master plan আমি অলৰেডি জানো আমাৰ ডেস্টিনেশনটো হৈছে কি জুন let's say for example কি জুনত এক্সামিনেশনটো হ'ব গৈ আছে ঠিক আছে জুনৰ 1 তাৰিখে এক্সামিনেশন হ'ব গৈ আছে we are starting from April ঠিক আছে আমি এপ্ৰিলৰ পৰা স্টাৰ্ট কৰিম এপ্ৰিল 1 তাৰিখৰ পৰা স্টাৰ্ট কৰিম তো আমাক টেন্টেটিভলি আমাৰ ওচৰত 60 ডেজ আছে 60 ডেজৰ এটা প্ল্যান হ'ব দ্যাট ইজ গোইং টু বি ইয়োৰ মাষ্টাৰ প্ল্যান ঠিক আছে 60 ডেজ এটা 60 ডেজক আকৌ ভাঙি পেলাও মাষ্টাৰ প্ল্যানটোৰ পিছত যোনটো মাষ্টাৰ প্ল্যান আছে মাষ্টাৰ প্ল্যানটোৰ পিছত আপোনালোকৰ ওচৰত এটা থাকিব লাগে এটা মান্থলি প্ল্যান আপোনালোকৰ থাকিব লাগিব সেই মাষ্টাৰ প্ল্যানটোক আমি কেনেকৈ বাইফাৰ্কেট কৰি পেলাই পঢ়িম ঠিক আছে এন্ড দেন আপোনালোকৰ মান্থলি প্ল্যানটো আমি আৰু ভাঙি পেলাম এন্ড আমি এটা উইকলি প্ল্যানলৈ কনভাৰ্ট কৰি দিম এটো উইকলি প্ল্যানলৈ কনভাৰ্ট কৰি দিম এন্ড তাৰ পিছত উইকলি প্ল্যানটোকো আৰু আমি আৰু ভাঙি পেলাম এন্ড আমি এটা ডেইলি প্ল্যান বনাম
And this is the outlining plan কি প্ল্যান বিলাক এনেকে বনিব লাগে এটা সবৰ কাৰণে প্ল্যানটো বেলেগ হ'ব সবৰ কাৰণে প্ল্যানটো বেলেগ বেলেগ হ'ব আই এম গোইং টু টক এবাউট ইচ এন্ড এভৰি ওয়ান অফ দিস ঠিক আছে মই গুটেই গিটাৰ ওপৰত কথা পাতিম বাট সবৰ কাৰণে এই প্ল্যানটো মান্থলি প্ল্যানটো বদলিব উইকলি প্ল্যানটো বদলিব এভৰিথিং উইল চেঞ্জ বাট আমাৰ মাষ্টাৰ প্ল্যানটো কেতিয়াও নবদলে মাষ্টাৰ প্ল্যানটো সদায় একেই থাকিব কি আমি এপ্ৰিল 1 তাৰিখে আৰম্ভ কৰিম জুন 1 তাৰিখে আমাৰ এক্সাম আছে তো আমি তাৰ মাজত কি কি বস্তু কভাৰ কৰিব লাগিব স্টাৰ্টিং উইথ ইয়োৰ সিলেবাস দেন সিলেবাসক হেক কৰি কারেন্ট এফেয়ার্স কেনেকৈ ইন্টিগ্ৰেট কৰিম টেস্ট সিরিজ কেতিয়া কৰিম সব আনসার রাইটিং কেতিয়া কৰিম এটা বহুতে কয় আনসার রাইটিং কৰিব লাগে নে নালাগে মই কৈ আছো ৰিগাৰ্ডলেছ ইউ আৰ a beginner or you are advanced so বহুত বছৰ প্ৰিপাৰেচন হৈ আছে this strategy is going to work for each and every one of you okay so now let's look at the master plan so we already know ki April 1 তাৰিখৰ পৰা আমাৰ জুন 1 তাৰিখলৈকে আমাৰ প্ৰিপাৰেচন চলিব তো approximately 60 days আমাৰ ওচৰত আছে তো 60 days we need to cover this examination চাওক এতিয়া মই আপোনালোকৰ কাৰণে এটা টেন্টেটিভ প্ল্যান আনিম মাষ্টাৰ প্ল্যানটো মই আপোনালোকক বুজাই দিম উইকলি প্ল্যান ডেইলি প্ল্যান এইবিলাক আপোনালোকে নিজে বনাব বিকজ ইট উইল ডিফাৰ ফ্ৰম ইণ্ডিভিজুৱেল টু ইণ্ডিভিজুৱেল সব মানুহৰ কাৰণে একে হ'বই নোৱাৰে ঠিক আছে তো যোনবিলাক মানুহে কয় কি এইটো এটা প্ল্যান হয় এইটো আপুনি অলপমান চেঞ্জেছ কৰক সেইটো কাম নকৰে 8 ঘণ্টা সব মানুহে পঢ়িব নোৱাৰিব পাৰে ডেইলিত আপুনি কেনেকৈ নিজৰ কামখিনি কৰে কোনোবা মানুহে ৱৰ্কিং হয় কোনোবা মানুহে অকল প্ৰিপাৰেচন কৰি আছে কাৰোবাৰ কিবা বেলেগ এংগেজমেণ্ট থাকে কাৰোবাৰ ঘৰত প্ৰব্লেম আছে প্ৰেক্টিকেল লাইফত এইবিলাক বস্তু কাম নকৰে ঠিক আছে তো লেটছ ফ'কাছ অনলি অন হোৱাট টু ডু and strictly what not to do this exam is more about what not to do rather than what to do ঠিক আছে because what to do সবে জানে what not to do মানুহে নাজানে মানুহ distract হৈ যায় বহুত বস্তুৰ পৰা okay now let's start what are the things that we should be doing আমি মাষ্টাৰ প্ল্যানটো কথা পাতিম তো মাষ্টাৰ প্ল্যানটো আমাৰ মাথাত আছে হেতু কি হয় 60 days আছে এপ্ৰিলৰ 1 তাৰিখৰ পৰা আমি কথা পাতিম okay now okay now এটা ভালকে মন দিয়ক ঠিক আছে তো আমি ওপৰত লিখিলো কি উই হ্যাভ এপ্ৰিলৰ 1 তাৰিখ টু জুন 1 তাৰিখ তো এপ্ৰক্সিমেটলি 60 ডেজৰ আমি প্ল্যান এটা বনাম ঠিক আছে এপ্ৰিল মে জুন তিনটা মাহৰ মাজত মে আছে তো আমি 60 ডেজৰ আমি এটা প্ল্যান বনাম এতিয়া যিকোনো সিভিল সার্ভিসেস প্রিপারেশনৰ যোনটো বেস হয় যেটা বিল্ডিং এটা আপুনি বনায় তো সেই বিল্ডিংটোৰ মেইন হয় বেস হয় না ফাউন্ডেশনস তো এনি সিভিল সার্ভিস এটা আপোনালোকে সিলেবাস চাব এটা ভয় খাব ইমান সাবজেক্টস কেনেকৈ কৰিব লাগে মই কৈ আছো ফাৰ্স্ট কাম যোনটো এই গিদিনৰ ভিতৰত মাৰ্চ মাহৰ এই 2-3 দিন যিমান গিদিন আছে আপোনালোকে ৰিগাৰ্ড ভিডিওটো কেতিয়া চাই আছে এৰ ওপৰত ডিপেন্ড কৰিব ঠিক আছে মাৰ্চ মাহৰ এই গিদিনৰ ভিতৰত আপুনি কি কৰিব লাগিব এই মাৰ্চ মাহ মই সাইডত লিখিছো এই মাৰ্চ মাহৰ ভিতৰত আপুনি দুটা বস্তু একদম সিৰিয়াসলি এইগিটা বস্তু ফোকাস কৰিব লাগিব নাম্বাৰ 1 ইজ ইয়োৰ সিলেবাস Number 1 is going to be your syllabus. মই দেখাম বাৰু এতিয়া সিলেবাসখন মুখস্থ কৰক এদিনত মুখস্থ হোৱা বস্তু এইটো ইমান টাইম নালাগে এদিন বহক অকল সিলেবাসখন মুখস্থ কৰক কোনগিটা সাবজেক্ট সিলেবাস সেগ্রিগেশন কেনেকৈ কৰা যায় কেনেকৈ কি কৰা যায় মই আপোনালোকক এটা দেখাম এই বস্তুটো কেনেকৈ কৰে ঠিক আছে ইয়াতে চাওক ইয়াতে সিলেবাস সেগ্রিগেশন কৰা আছে এটা বহুত মানুহে নাজানে কি আমাৰ সিলেবাসখন দুটা পাৰ্টত ডিভাইডেড আছে এটা হয় স্ট্যাটিক পাৰ্ট এটা হয় ডাইনামিক পাৰ্ট কোনবিলাক সাবজেক্ট স্ট্যাটিক হয় কোনবিলাক সাবজেক্ট ডাইনামিক হয় ডাইনামিক মানে কি ডাইনামিক মানে সেই সাবজেক্টটোৰ পৰা কারেন্ট এফেয়ার্স অহা চান্সটো বহুত বেছি কারেন্ট এফেয়ার্সৰ পৰা কোৱেশ্চন খুদে এন্ড স্ট্যাটিক মানে সেই সাবজেক্টৰ এটা থিওৰিটিক্যাল পাৰ্ট আছে তো এটা আপুনি যদি চাই জিএস ওনত আমাৰ কোনটা সাবজেক্ট আছে আৰ্ট এন্ড কালচাৰ স্ট্যাটিক প্লাস ডাইনামিক মানে কি ইয়াত স্ট্যাটিক পোৰ্শনো আছে থিওৰিও আছে ডাইনামিক মানে কারেন্ট এফেয়ার্সৰ পৰা কোৱেশ্চন আহে ancient and medieval history prelims only because prelims ot বেছিভাগ কোৱেশ্চন ancient and medieval পৰা আহা যায় মেইনছ ত ইমান এটা নাহে নরমালি নাহে বাট এবাৰ আমি দেখিছো এটা দুটা কোৱেশ্চন কেতিয়াবা আহিও যায় ঠিক আছে তো ইটস নট আ ভেৰি হাৰ্ড এণ্ড ফাষ্ট ৰুল জেনাৰেল ৰুলৰ কথা আমি কৈ আছো এনালাইসিস কৰিব নালাগে এতিয়া মই আৰু এটা বস্তু এটা কৈ দিওঁ বহুত মানুহে কি কৰি থাকে এনালাইসিসত বহি থাকে কি এই বছৰ ইমানটা কোৱেশ্চন হিষ্ট্ৰি পৰা আহিলে এই বছৰ ইমানটা কোৱেশ্চন জিওগ্ৰাফি পৰা আহিলে সেই ভিডিঅ'বিলাক চাই বহি থাকে কি এবাৰ এনালাইসিস কৰিব লাগিব এইটো এনালাইসিস কৰিব লাগিব PYQ এনালাইসিস কৰিব লাগিব আই ডোন্ট থিংক সো বিকজ সব বছৰ এটা বস্তু বদলি থাকে ইট ইজ আনপ্ৰেডিক্টেবল মানুহে এইটো বস্তু কিয় বুজি নাপায় কি দি সিভিল সাৰ্ভিসেস ইজ আনপ্ৰেডিক্টেবল আগৰবাৰ বেলেগ আহিছিল এবাৰ বেলেগ আহিব তো PYQs দি আমি জাস্ট এটা আইডিয়া ল'বলৈ ইউজ কৰোঁ কিন্তু এনালাইসিস কৰি বহি থাকিব দৰকাৰ নাই আমি PYQs ইউজ কৰিম জাস্ট টু গেট আ আইডিয়া কি কোনবিলাক ধৰণৰ পৰা কোৱেশ্চন আহি আছে কোনবিলাক জেগাৰ পৰা কোৱেশ্চন আহি আছে কেনেকুৱা কোৱেশ্চন আহি আছে এটা মানুহে কি কৰে আৰু এটা ভুল কৰে PYQsৰ লগত কি 10 বছৰৰ PYQs সলভ কৰে 20 বছৰৰ PYQs সলভ কৰে লাভ নাই লাভ কিয় নাই বিকজ ইতিয়া প্যাটাৰ্ন বদলি গৈ আছে তো আপুনি অকল লাষ্ট 3 বা 5 এট ম্যাক্স তাৰ পুৰণা PYQs নাচাব কাৰণ লাভ নাই আপুনি জাস্ট টাইম ওয়েস্ট কৰি আছে
সেইকাৰণে মই কৈ আছোঁ আই এম বিং ভেৰি ডিৰেক্ট ঠিক আছে আই উইল অনলি টক এবাউট প্ৰেক্টিকেল সলিউশ্যনছ এনেইটো সলিউশ্যন দিবলৈতো বহুত সলিউশ্যন আছে জ্ঞান চবে দি দিব কিন্তু জ্ঞানটো ইমপ্লিমেণ্ট কৰাটো ইজি নহয় আপোনালোকে জানে আপোনালোকে কিমান ভিডিঅ' চাই ষ্ট্ৰেটেজিৰ কিন্তু কিমানটো ফ'ল' কৰিব পাৰিছে নোৱাৰে কিয় বিকজ ইটছ টু হাৰ্ড ইন ৰিয়েল লাইফত এইটো কাম নকৰে ন এতিয়া কোনোবাই যদি কৈ দিয়ে আপুনি 12 ঘণ্টা 10 ঘণ্টা মিনিমাম এফৰ্ট দিব লাগে চব মানুহে 10 ঘণ্টা বহিব নোৱাৰিব পাৰে দেটছ নট আ প্ৰব্লেম সেই 10 ঘণ্টাৰ কামটো যদি আমি 6 ঘণ্টাত খতম কৰি দিব পাৰোঁ আমাৰ কিমান ভাল তো উই নিড টু বি ভেৰি এফিচিয়েণ্ট উইথ হোৱাট উই আৰ ডুইং আমি এনে টেবুলখনত বহি থাকি একো লাভ নাই আপোনালোকে জানে কি পঢ়াটো মানুহৰ কাৰণে বৰিং হৈছে কিয় যদি ইণ্টাৰেষ্টটো ল'ব নাজানে কেনেকৈ পঢ়িব লাগে বস্তুটো অ'কে নাও তো প্ৰথম আপুনি চিলেবাছখন বুজক ঠিক আছে কোনটো ষ্টেটিক কোনটো ডাইনামিক যেনেকৈ মডাৰ্ণ হিষ্ট্ৰী ষ্টেটিক পাৰ্ট হয় ডাইনামিক ইমান এটা নাহে জিঅ'গ্ৰাফি ষ্টেটিক প্লাছ ডাইনামিক দুটা বস্তু আহে ছ'চাইটি কমপ্লিট ডাইনামিক ইণ্ডিয়ান ছ'চাইটি ডাইনামিক কুৱেশ্যন আহিব কাৰেণ্ট এফেয়াৰ্ছত যি আছে সেইটোৰ বেচিছত কুৱেশ্যন আহিব মই এইটো ক'ম আজি কি কাৰেণ্ট এফেয়াৰ্ছ কেনেকৈ কৰিব লাগে সেইটো কথা আমি ডিছকাছ কৰিম তো চিলেবাছ আপুনি চাওক GS2 পলিটি গভৰ্নেন্স ঠিক আছে পলিটিত ষ্টেটিক প্লাছ ডাইনামিক দুটাই আহিব গভৰ্নেন্স অনলি ডাইনামিক বস্তুৰ ওপৰত কুৱেশ্যন আহিব যেনেকৈ এতিয়া আমাৰ যি বস্তু হৈ আছে গভৰ্নেন্সত যিমান বস্তু চলি আছে সেইবিলাক বস্তুৰ পৰা কুৱেশ্যন আহিব ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছ এগেইন আ ভেৰি ডাইনামিক টপিক কি চলি আছে গোটেই দুনিয়াখনত তাৰ পৰা কুৱেশ্যন আহিব ঠিক আছে তো আপোনালোকে জানিব লাগে চিলেবাছখনত কোনটো পাৰ্টৰ পৰা কি আহে ইয়াতে চাওক GS3 GS4 এতিয়া প্ৰথম জেগা আপুনি চিলেবাছখন শিকি গ'ল দেন কাম ষ্টেপ 2 এণ্ড হোৱাট ইজ ষ্টেপ 2 ক্ৰিয়েটিং আ বুক লিষ্ট হোৱাট ইজ ষ্টেপ 2 ক্ৰিয়েটিং আ বুক লিষ্ট মই কি ক'লোঁ বাৰে বাৰে মন কৰক ক্ৰিয়েটিং আ বুক লিষ্ট এখন বুক লিষ্ট বনাওক ইচ ছাবজেক্টৰ কাৰণে আপোনালোকক এখন কিতাপ লাগে এতিয়া বহুত মানুহ এইটো বস্তু কৰে এটা ফৰ্মো থাকে মানুহৰ মাজত নৰ্মেলি কোচিং চেণ্টাৰ্ছবিলাকত এইটো বস্তু দেখা যায় কি সিহঁতি এখন ছাবজেক্ট লৈ আছে ফৰ এক্সাম্পল লেটছ টেক দি এক্সাম্পল অফ লক্ষ্মীকান্ত বহুত ফেমাছ কিতাপ পলিটিৰ কাৰণে তো লক্ষ্মীকান্ত পঢ়ি আছে সিহঁতি পলিটিৰ কাৰণে দেন সিহঁতি পলিটিত এনেকুৱা এটা বস্তু এনকাউণ্টাৰ কৰিলে এনেকুৱা এটা কুৱেশ্যন এনকাউণ্টাৰ কৰিলে যোনটো লক্ষ্মীকান্তত নাই সেই টপিকটো লক্ষ্মীকান্তত নাই এতিয়া এনেকুৱাটো হ'ব নোৱাৰে বা নৰ্মেলি নাথাকে তো কেতিয়াবা নাই তো সি কি কৰে কি ইটো মানুহক সোধে কি আপুনি ক'ৰ পৰা কৰিলে প্ৰিপেৰেশ্যন সি ক'লে কি মই এইখন কিতাপ ফালানা কিতাপ এখনৰ পৰা কৰিলোঁ ফৰ এক্সাম্পল তো এতিয়া কি কৰিব সেই এক্সপিৰিয়েঞ্চজনে গৈ পেলাই সেইখন কিতাপো কিনি পেলাই সেইখন কিতাপো পঢ়া আৰম্ভ কৰি দিয়ে দ্যাট ইজ দ্য প্ৰব্লেম ইউ ডু নট নিড মেনি ৰিচোৰ্চেছ লেছ ইজ অলৱেজ মোৰ এখন কিতাপ এটা ছাবজেক্টৰ কাৰণে আপুনি বুক লিষ্টখন বনাওক যেনেকৈ ইয়াতে আৰ্ট এণ্ড কালচাৰৰ কাৰণে মই এখন কিতাপ ল'ম সেইখন কিতাপ মই কেনেকৈ চুজ কৰিম মই দোকানত যাম আপুনি অলৰেডি জানে কি ষ্টেণ্ডাৰ্ড বুকছ কি হয় এতিয়া নিতিন সিংহানিয়া ভেৰি ফেমাছ বুক ফৰ আৰ্ট এণ্ড কালচাৰ বাট ইট ইজ নট নেচেচেৰী ডেট চব মানুহে নিতিন সিংহানিয়া পঢ়ি ভাল পায় ঠিক আছে অল্টাৰনেটিভ বুকছ বহুত আছে এনেকুৱা নহয় কি ষ্টেণ্ডাৰ্ড কিতাপখনেই মই পঢ়িব লাগিব দৰকাৰ নাই UPSC আপোনাক কৈছে নেকি কি নিতিন সিংহানিয়া নপঢ়িলে তোমাক আৰ্ট এণ্ড কালচাৰ দিব নিদিওঁ এক্সাম দিব নিদিওঁ সেইটো কি কথা আমি নলেজটোহে ল'ব লাগে কোনখন কিতাপৰ পৰা লৈছোঁ কি মতলব আছে ক'ৰ পৰা লৈছোঁ কি মতলব আছে মই কিতাপ নোপঢ়াকৈ মই নেটৰ পৰা চাই পেলাই পঢ়িব পাৰোঁ ইউ জাষ্ট নিড দি নলেজ সেইকাৰণে মই ক'লোঁ প্ৰথম চিলেবাছ কি সুধিব সেইটো জানক ন' ইয়ৰ এনিমি চিলেবাছ ইজ ইয়ৰ এনিমি চিলেবাছটো আপোনাক দেখাই দিব কি এইখিনি বস্তুৰ পৰা কুৱেশ্যন আহিব দেন আপুনি সেই নলেজটো ক'ৰ পৰা লয় সেইটো আপোনাৰ কথা but you need to be very specific with your source. Rather than having 10 books for one subject, you should have one book revised 10 times for that subject. Revision 10 bar jodi kori diye ekhon book you have already qualified the examination. Revision very powerful, very important. Now coming to sob subject or karone apuni ekhon kitab select koribo. I am repeating this again and again, one book, not more than one book. ঠিক আছে এতিয়া চাওক এই প্ৰিপাৰেশ্যন ষ্ট্ৰেটেজিটো 2 মাহৰ কাৰণে হয় তো ইয়াতে বহুত লিমিটেশ্যনছ আছে নহ'লে মই আপোনাক ধুনীয়া ষ্ট্ৰেটেজি এটা দিম যদি আপোনাক লাগে আপোনালোকে এই ভিডিঅ'টো তলত কমেণ্ট কৰিব আ প্লান ফৰ 6 মান্থছ এণ্ড আ প্লান ফৰ 1 year ঠিক আছে 6 মান্থছতো APSC ক্ৰেক কৰিব পাৰি 1 yearতো ক্ৰেক কৰিব পাৰি ডিপেণ্ডিং অন ইয়ৰ লাৰ্ণিং কেপেবিলিটি এতিয়া মই প্লানটো দি আছোঁ অফ 60 days বাট মই 6 মান্থছৰ এটা প্লান দিম আপোনালোকক 1 yearৰ এটা প্লান দিম যদি আপোনালোকক লাগে কেনেকৈ প্লেনিং কৰিব পাৰি ঠিক আৰু হলিষ্টিকলি আৰু নলেজ ইনক্ৰিজ কৰি আৰু ভালকৈ পঢ়িব পাৰি বাট এনিৱেজ কামিং টু দিছ সব কিতাবৰ কাৰণে এটা বুক আপোনালোকে ল'ব বুক লিষ্টখন ৰেডি কৰি ল'ব এণ্ড দেন ইউ উইল ষ্টাৰ্ট ইয়ৰ প্ৰিপাৰেশ্যন অ'কে নাও কামিং টু এগেইন মই এখন ব্লেংক শ্লাইড লৈ আহিছোঁ এতিয়া অ'কে নাও এগেইন কামিং টু দ্য প্ৰিপাৰেশ্যন পাৰ্ট এতিয়া কেনেকৈ পঢ়িব এতিয়া যিকোনো চিভিল ছাৰ্ভিচেছৰ বেছটো হ'ল চিলেবাছ হৈ গ'ল আপোনাৰ অলৰেডি আপোনাৰ ডিসাইড হৈ গ'ল কি মাৰ্চ মাহতে আপোনাৰ ডিসাইড হৈ গ'ল চিলেবাছ এণ্ড বুক লিষ্ট এতিয়া কেনেকৈ পঢ়িব এতিয়া এপ্ৰিলত এতিয়া আমি কেনেকৈ পঢ়িম এপ্ৰিল মাহটো আপুনি কিহত ফ'কাছ কৰিব জানে মই ক'ম বেছটো বনাওক ইফ ইউ আৰ এ কমপ্লিট বিগিনাৰ এণ্ড ইউ ৱান্ট টু এটেম্প দ্য প্ৰিলিমছ ইন জাষ্ট 2 months পচিবল হয় অলপ টান হ'ব আপোনাৰ কাৰণে অলপ টাইম বেছি দিব লাগিব আপুনি অলপ টাইম বেছি ইনভেষ্ট কৰিব লাগিব বাট পচিবল হয় নাও এই কিমান বেছি ইনভেষ্ট কৰিব লাগিব ডিপেণ্ডছ অন ইয়ৰ কেপেবিলিটি ইয়ৰ IQ এইটো সব মানুহৰ বেলেগ কিছুমান মানুহে 2 ঘণ্টা কৰিব কিছুমানে 4 ঘণ্টাত কৰিব কিছুমানে 10 ঘণ্টাত কৰিব কিছুমানে 12 ঘণ্টা বহি থাকিব পাৰে ডাজন্ট মেটাৰ সব মানুহৰ IQ বেলেগ এণ্ড ইটছ ফাইন একো ডাঙৰ কথা নহয় এইটো বাট আপুনি
বহুত এৱেৰ থাকিব লাগিব কি মোৰ আইকিউটো কিমান হয়, এইটো লাজৰ কথা একো নাই সেইটো, ঠিক আছে। এনেকুৱা নহয় কি মই যদি 12 ঘণ্টা এটা ছাবজেক্ট টাইম লাগিছে মোৰ কৰোঁতে মই বহুত গাধ হয়, এণ্ড কোনোবা এটা মানুহে 4 ঘণ্টা কৰি দিছে সি বহুত চোকা, এনেকুৱা কথা নাই, চবৰ কেপেবিলিটি বেলেগ থাকে, এণ্ড উইথ একচেপ্ট আছ, ৰাইট, আমি নিজকে একচেপ্ট কৰিব লাগিবই, এণ্ড দেট ইজ টু, এইটো ইনএভিটেবল হয়। অ'কে, নাও এতিয়া আমি ফ'কাছ কৰিম অকল 4টা ছাবজেক্টত। কোন 4টা ছাবজেক্টত? হিষ্ট্ৰী, জিঅ'গ্ৰাফী, ইকনমি এণ্ড পলিটি। আপুনি যদি সেই চিলেবাছখন বুজিলে আপুনি বুজিব কি কোৰ ষ্টেটিক ছাবজেক্ট এই 4টা হয়। যিকোনো চিভিল ছাৰ্ভিচেছ প্ৰিপেৰেশ্যনৰ বেছ এই 4টা ছাবজেক্টে বনায়, হিষ্ট্ৰী, জিঅ'গ্ৰাফী, ইকনমি এণ্ড পলিটি। এই 4টা ছাবজেক্ট কনচেপচুৱেলি ক্লিয়াৰ কৰাটো বহুত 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 বেছি দৰকাৰ। এণ্ড ইয়াৰ লগতে আৰু এটা বস্তু, হিষ্ট্ৰী বুলি কওঁতে মই আছাম হিষ্ট্ৰীকো এড কৰিছোঁ, ঠিক আছে, চিন্স এখন APSC হয়, আছাম হিষ্ট্ৰী, আছাম জিঅ'গ্ৰাফী, আছাম পলিটি এণ্ড আছাম ইকনমি, ভেৰি ভেৰি ইম্পৰ্টেণ্ট। তো প্ৰথম মাহটো, তো এপ্ৰিল মান্থ I will only focus on this. I will only focus on this 4 subjects. এটা ভাবিব কি স্যাৰ 4টা সাবজেক্ট 30 দিনত কেনেকৈ কৰিব লাগিব, এতিয়া হেতুৱে মই ক'লো 4 subjects in 30 days, ঠিক আছে। It's now this might seem impossible for a lot of guys কি so 4টা সাবজেক্ট যদি মই ভগাই দিওঁ এটাত কিমান 12 দিন কিয় পঢ়িলে কেনেকৈ যেনেকৈ পঢ়িলে আপুনি ভগাই লওক, নিজৰ মতে ভগাই লওক। 4 subjects in 30 days কেনেকৈ কৰিব পাৰি, এতিয়া কোনোবা হিষ্ট্ৰী ষ্ট্ৰং থাকিলে তাত কম টাইম লাগিলে, but you have to do 4 subjects in 30 days plus কাৰেণ্ট এফেয়াৰ্ছ। এতিয়া কাৰেণ্ট এফেয়াৰ্ছ কেনেকৈ কৰিব লাগে মই ক'ম, অলপ এণ্ডৰ ফালে ক'ম, হাউ টু ডু কাৰেণ্ট এফেয়াৰ্ছ এণ্ড কাৰেণ্ট এফেয়াৰ্ছৰ ইম্পৰ্টেঞ্চ কেনেকৈ হয়। বাট এই 4টা ছাবজেক্টৰ যদি আপোনাৰ কনচেপচুৱেল নলেজ নাথাকে ইউ কেনট এচ কাৰেণ্ট এফেয়াৰ্ছ। এতিয়া কাৰেণ্ট এফেয়াৰ্ছ কেনেকৈ কৰিম এই 4টা ছাবজেক্টৰ? লুক এট দি টপিক্স, গ' বেক লাষ্ট 6 months এণ্ড লুক এট দি টপিক্স। এই 4টা ছাবজেক্টৰ কোনবিলাক টপিক নিউজত ফ্ৰিকুৱেণ্টলি আছে, সেই টপিককেইটা বেছি ভালকৈ পঢ়ক, বেছি কনচেপ্ট। এণ্ড ৱেন আই মিন বাই কনচেপ্ট পঢ়ক, ডোণ্ট ফ'কাছ অন ফেক্টছ ৰাইট নাও। ফেক্টছ পঢ়িব টাইম আছে, কৰিম আমি ফেক্টছ। কাৰেণ্ট এফেয়াৰ্ছ এণ্ড এই 4টা ছাবজেক্ট 1 মাহত আপুনি পঢ়ি পেলাই খতম কৰিব লাগিব। এণ্ড সেইটোৰ মতে আপুনি আপোনাৰ ডেইলি প্লেনটো আৰু উইকলি প্লেনটো বনাব কি কেনেকৈ 7 দিন, ঠিক আছে। 7 days কি মই ধৰিছোঁ এটা ছাবজেক্টত 7 days কে ধৰিছোঁ, 7 daysত মই এটা ছাবজেক্ট কৰোঁ, মই এদিনত 3টা ছাবজেক্ট কৰোঁ, এদিনত মই 4টা ছাবজেক্ট কৰোঁ, ডেট ডিপেণ্ডছ অন ইউ এজ এ পাৰ্চন। চব মানুহৰ লাইকিং বেলেগ। এতিয়া মই একেলগে এটা উইকত 2টা ছাবজেক্ট পঢ়ি বেছি ভাল পাওঁ, মোৰ পাৰ্চনেল প্ৰেফাৰেঞ্চ যদি মই কওঁ, মই অকল এটা ছাবজেক্ট নপঢ়োঁ, কাৰণ কি হয় এটা ছাবজেক্ট পঢ়িলে এইটো ছাবজেক্ট পঢ়িব মন নাযায় বা পাহৰি যোৱা যায় কেতিয়াবা, বাট কনচেপ্ট যদি আপুনি পঢ়ে আপুনি কেতিয়াও পাহৰি নাযায়। তো ইট ডিপেণ্ডছ অন ইউ। You have the freedom, you have the ability, do it for yourselves. ঠিক আছে, তো এপ্ৰিল মাহটোক ভগাই লওক 7 days each, এটা ছাবজেক্টত 7 দিনকৈ প্লাছ কাৰেণ্ট এফেয়াৰ্ছ। 7 দিনত এই ছাবজেক্টটোৰ কোৰ টপিক্স চিলেবাছখন বহুত ভালকৈ মই ক'লোঁ ন, ইচ এণ্ড এভৰি চাব টপিক অফ দ্য চিলেবাছ ইউ শুড ন' ভেৰি ৱেল। সেইকাৰণে এই মাৰ্চৰ মাহত যিমানকেইটা দিন আছে ন, ডোণ্ট ৱেষ্ট ইট, ডোণ্ট ষ্টাডি, বাদ দিয়ক পঢ়া, এনেই পঢ়ি থাকিব, এনেই পাহৰি যাব, একো লাভ নাই। প্ৰিপেয়াৰ ফৰ চিভিল ছাৰ্ভিচেছ। সেইকাৰণে মই ক'লোঁ চিলেবাছখন পঢ়ক, চিলেবাছখন যদি বুজি যায় আপোনাৰ 20% পঢ়া হৈ গ'ল। দেন আপুনি এই 4টা ছাবজেক্ট কৰি দিয়ক, 60% পঢ়া, 80% পঢ়া আপোনাৰ তাতেই হৈ গ'ল কাৰেণ্ট এফেয়াৰ্ছৰ লগত, ঠিক আছে। নাও কামিং টু দিছ, এইটো ছাবজেক্ট আপুনি কৰিলে এপ্ৰিলত, এতিয়া মে' মাহটো আছে, এতিয়া মে' মাহটোত কেনেকৈ পঢ়িম আমি এইখিনিতো বুজি গ'লোঁ। এতিয়া মে' মাহটোত কেনেকৈ কৰিম, জুনতো আমাৰ এক্সামেই আছে, এতিয়া মে' মাহত আচল খেলটো আৰম্ভ হ'ব। বেছি লোডো নল'ব। এতিয়া ডেইলি প্লেনটো যেনেকৈ বনে, আমাৰ বহুত মানুহে ৰিয়েলাইজে নকৰে আমি 24 hours আছে আমাৰ এটা দিনত, 24 hours আমি কেনেকৈ বৰবাদ কৰি দিওঁ আমি গমেই নাপাওঁ। নৰ্মেলি আমি গমেই নাপাওঁ কি 24 hours আমাৰ কেনেকৈ শেষ হৈ যায়। কিয় শেষ হৈ যায়? বিকজ উই ডোণ্ট কিপ এ ট্ৰেক, ঠিক আছে। আমি ট্ৰেকে নাৰাখোঁ, আমি কৰি কি আছোঁ। তো 24 hours ভিতৰত আইডিয়েলি ইউ শুড বি ষ্টাডিং, মোৰ মতেদি 5 to 6 hours মিনিমাম, বেছি কৰিলে কৰিব পাৰে, মিনিমাম 5 to 6 hours ইউ শুড বি ষ্টাডিং। নাওতো ইউ শুড বি ষ্টাডিং বিকজ এক্সামটো আহিয়ে গ'ল 2 মাহত। তো 2 মাহত যদি আপুনি প্ৰিপেয়াৰ কৰিব খোজে, যদি কোনোবা একদম বিগিনাৰ হয় ইউ শুড বি ডিভটিং এটলিষ্ট 6 to 8 hours মিনিমাম। তো 24 hours a day যদি আপুনি 8 ঘণ্টাও পঢ়ে বুলি মই ধৰিছোঁ, 8 ঘণ্টাটো কোনো নপঢ়ে বাৰু, দৰকাৰো নাই, ইমান পঢ়িব দৰকাৰো নাই। 8 ঘণ্টা যদি আপুনি পঢ়িছেও তো ষ্টিল ইউ হেভ 2 more 8 hours, মানে 2টা 8কে 16 hours আপোনাৰ আছে দিনটোত বাকী কাম কৰিবৰ কাৰণে। বা আৰু এটা বস্তু মই ক'ম, বেলেঞ্চ ইজ ভেৰি ইম্পৰ্টেণ্ট। এনেকুৱা নহয় কি এক্সাম আহি আছে কি অকল দিন ৰাতি অকল কিতাপতে পঢ়ি থাকিম, ফ্ৰাষ্ট্ৰেট হৈ যাব আৰু পঢ়িব মন নাযাব। মই কৈ আছোঁ মেণ্টেল হেল্থ আৰু ফিজিকেল হেল্থ ভাল ৰখাটো আপোনালোকৰ ৰেছপঞ্চিবিলিটি হয়। আৰু বেয়া মেণ্টেল হেল্থ এটা লৈ পেলাই, বেয়া ফিজিকেল হেল্থ এটা লৈ পেলাই বোলে এক্সাম আহি আছে বেয়া ঠুচি আছোঁ খানা, ঠিক আছে, মেণ্টেল হেল্থ একদম ডিপ্ৰেশ্যনত গুচি গৈছোঁ, ষ্ট্ৰেছ হৈ গৈছে, এংজাইটি হৈ গৈছে, লাভ নাই পঢ়ি পেলাই। তেতিয়াহ'লে ইউ হেভ টু এনজয় দ্য জাৰ্ণি, ইউ হেভ টু এনজয় দিছ লাৰ্ণিং প্ৰচেছ। দিছ ইজ এ লাৰ্ণিং প্ৰচেছ, এইটো কোনো পানিছমেণ্ট নহয়তো কি 2 মাহ মই নিজকে পানিছ কৰিম। দিছ ইজ নট এ পানিছমেণ্ট, ইটছ এ মেটাৰ অফ এনজয়মেণ্ট। আৰ ইউ এনজয়িং দ্য লাৰ্ণিং প্ৰচেছ? এনজয় দ্য প্ৰচেছ, নহ'লে আপুনি নোৱাৰে কৰিবৰ কাৰণে, পচিবল নহ'ব। আপুনি নিজকে পানিছ কৰিলে আপোনাৰ ব্ৰেইনটোৱে কেচে নকৰিব বস্তুটো, সেইটোৱেতো ক'লোঁ কেচিং এবিলিটি। যোনে এনজয় কৰি আছে সি কেচ পটককৈ কৰে,
ঠিক আছে দ্যাট ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট তো এই এক মাহত আপুনি এইখিনি কমপ্লিট কৰিব এতিয়া মে মাহটো বহুত ক্ৰুচিয়েল হৈ যায় বিকজ নাও উই আৰ জাষ্ট 1 month বিফৰ দি এক্সামিনেশ্যন আমি এতিয়ালৈকে কাৰেণ্ট এফেয়াৰ্ছ অকল 4টা ছাবজেক্টক কৰিছোঁ বাকী ছাবজেক্টবিলাকতো আছে বাকী ছাবজেক্টৰ কাৰেণ্ট এফেয়াৰ্ছ আমি চোৱাই নাই সেইখিনি এতিয়া চুব লাগিব এতিয়া চাওক সব ছাবজেক্ট কনচেপচুৱেলি কৰি থাকিব এতিয়া আমাৰ টাইম নাই বাকি সাবজেক্ট যোনবিলাক আছে যেনেকৈ এনভাইৰনমেণ্ট হৈ গ'ল বা যেনেকৈ IR হৈ গ'ল সেই সাবজেক্টবিলাক এতিয়া আমাৰ থিয়ৰিটিকেল পাৰ্টছ কভাৰ কৰি থাকিব টাইম নাই বিকজ 2 মাহ ইমান কেনে কৰিব তো নাও হোৱাট ইউ শুড বি ডুইং ইজ নাও ফ'কাছ অন দ্য কাৰেণ্ট এফেয়াৰ্ছ মাৰ্চক মই ডিভাইড কৰিম ইনটু 2 পাৰ্টছ 1 to 15 and 15 to 30 দুটা পাৰ্টত মই ডিভাইড কৰি দিম মাৰ্চক ঠিক আছে কিয় ডিভাইড কৰিছোঁ বুজক মাৰ্চত অলপ পঢ়াৰ টাইমটো আপুনি আৰু অলপ বঢ়াব লাগিব বিকজ নাও ইউ আৰ জাষ্ট 1 month বিফৰ দি এক্সামিনেশ্যন অলপ টাইমটো অলপ বঢ়াব লাগিব 5 hours কৰি দিয়ক 6 hours কৰি দিয়ক এনাফ হয় মই ষ্টিল কম 6 hours ষ্টাডি পাৰ ডে এভৰি ডে এনেকুৱা নহয় কি আজি ছানডে আজি ছুটি না এভৰি ডে এই 2 মাহ এভৰি ডে পঢ়ক প্লিজ পঢ়ক বিকজ দিছ ইজ গোইং টু হেল্প ইউ ইন ইয়ৰ প্ৰিপাৰেশ্যন নাও ফাৰ্ষ্ট 15 days আপুনি কাম এটা কৰক বাকী যিমানবোৰ ছাবজেক্ট আছে তাৰ কাৰেণ্ট এফেয়াৰ্ছ কভাৰ কৰক of the last 6 months ঠিক আছে of the last 6 months এটা কেনেকৈ কভাৰ কৰিব লাগে I'll come to that অলপ পিছত মই হেতু বুজাই দি আছো মানে কেনেকৈ কভাৰ কৰিব লাগে because current affairs অপাই কোৱেশ্চন আহে current affairs is civil services current affairs অপাই maximum কোৱেশ্চন আহে concept current affairs combine কৰি দিয়ক you cleared the civil services examination ঠিক আছে এণ্ড চাওক সদায় এইটো নাভাবিব কি মই প্ৰিপাৰেশ্যন কৰি আছোঁ ক্লিয়াৰ কৰিবৰ কাৰণে ক্লিয়াৰ কেতিয়াবা নহ'ব পাৰে একো ডাঙৰ কথা নহয় চাওক মই ডাইৰেক্ট কথা কৈ আছোঁ এই এক্সামটোৰ ছাকচেছ ৰেচিঅ' কিমান 0.01% চবে জানে ঠিক আছে কিমানটা 200টা চিট আছে এপ্ৰক্সিমেটলি 1 লাখ মানুহেতো ফৰ্ম ফিল আপ কৰিবই তো কেনেকৈ চব মানে ধৰি নাপাব আপুনি জানে কি আপুনি ফেইল কৰিবৰ কাৰণে পঢ়ি আছে একো ডাঙৰ কথা নহয় বাট সেই নলেজটো আপুনি একুৱায়াৰ কৰিলে নাই সেই 2 মাহ যে আপুনি কষ্ট কৰিলে সেইটোৰ কিবা লাভ হ'লে নাই বোলে এনে 2 মাহ প্ৰিপাৰেশ্যন কৰিলোঁ চিলেকশ্যনো নহ'লে নলেজো নাবাঢ়িলে কি লাভ হ'ল আপোনাৰ বুজি পালে তো ডোন্ট ফ'কাছ অন কি মই ক্লিয়াৰ কৰিব পাৰিম নে নাই ফ'কাছটো দিয়ক কি মই এনজয় কৰি আছোঁ নাই আজি বাছ one step at a time your focus should be only on acquiring knowledge and not ki moi exam to clear hobone noy baad diok dekha jabo clear hone noy bahut pisor kotha doesn't matter doesn't define you doesn't matter moi akote koisu bahut clearly koisu it doesn't matter only thing that matters is did you gain anything out of this preparation did you gain your knowledge because jodi knowledge thake apni life ot sob step ote apni agbahibo paribo now coming to this marchor prothom 15 days current affairs opor focus koribo remaining subjects plus revision এইখিনি ৰিভিজন কৰিব ষ্টেটিক পাৰ্টখিনি কনচেপচুৱেল পাৰ্টখিনি ৰিভিজন কৰিব ইয়াৰ কাৰেণ্ট এফেয়াৰ্ছখিনিও চাই থাকিব প্লাছ আৰু এটা বস্তু আপুনি কৰিব লাগিব দ্যাট ইজ টেষ্ট সিৰিজ নাও চাওক টেষ্ট সিৰিজ ইজ এ ভেৰি কণ্ট্ৰভাৰ্চিয়েল ছাবজেক্ট বহুত মানুহে কয় কি টেষ্ট সিৰিজ কৰক ডেইলি টেষ্ট সিৰিজ কৰক ডেইলি লাভ নাই বেছি টেষ্ট সিৰিজ কৰি থাকে একো লাভ নাই ঠিক আছে most of the questions on the test series won't come in your examination it does not help test series heblag manor karone hoy jumlake bahut bossor preparation kori ase and now they are just on to revise test series is a way of revision okol jodi apni test series kori ase without having conceptual knowledge without having awareness without focusing on current affairs apni test series kori thaki lav nai apni ekuni ke test series opra test series tetia koribo jetia apunar base to ready hoy gol current affairs ready hoy gol test series korok just for practice kyo because most azikali dinot due to social media amar jonto attention span hoy এটা বহুত কমি গৈছে তো আমাৰ যে ধৈৰ্য এক্সামিনেশ্যন হলত যে আমি পঢ়িব লাগিব এই 2 ঘণ্টা বা মেইনছত 3 ঘণ্টা সেই ধৈৰ্যটো আমাৰ নাথাকে তো আপুনি নিজকে ট্ৰেইন কৰিব লাগে ফৰ 15 ডেজ কি মই এটা জেগাত 2 ঘণ্টা বহি বা 3 ঘণ্টা বহি এটা বস্তু সলভ কৰিব পাৰোঁ নোৱাৰো তো 15 ডেজ ডুইং ইট ইজ এনাফ নিয়মতে 21 ডেজ কৰিব লাগে বিকজ এনিথিং ইউ ডু ফৰ 21 ডেজ বিকামছ আ হেবিট বাট এনিৱেজ বাট 15 ডেজে কৰকচোন এপিনে আমাৰ কাম আছে বেলেগ সেইকাৰণে মই 15 ডেজটো বেলেগকৈ ৰাখিছোঁ তো টেষ্ট সিৰিজ এই 15 ডেজত কৰক But March or next 15 days test series nusubo. Ita kyo? Bote koboke sir kyo nusum? Because sao ki hoy test series examination agot korile na apnar confidence down. Mental health or effect pore because apuni test series koribo. It is natural ki apuni bahut question test series opa koribo nware. Kuno eneka teacher nai gute dunia khonot I can challenge ki jodi kobo ki moi 100টা question solve kori dekhabo paru. Nware, kuno nware. Iman knowledgeable kuno hobo nware. Thik ase ebilak ene kotha ki sob test series sob maribo lagibo sob tick marim nware dorkar nai. Test series kora bad diok 15 days before the exam focus only on revision current affairs preparation ita revision ki hot koribo you should have now by now you should have your short notes ready ita notes mane eneka noy ki moi ramayan likhi pelalo notes eneka noy ki moi ramayan ekhon likhilu ekhon pohim ako your notes should be very crisp and very concise ita notes mane eneka noy kunba kobat golu netot golu ene kiba resource download kori lolu materials download kori lolu hegela pohi asu your notes should be your hand written notes in short sauk apunar notes apuni pohibo belek kuno no pohe apuni buji pale hol belek kuno bujibo kuno dokar nei
ঠিক আছে বি এজ শৰ্ট এজ ইউ কেন এটা চেপ্টাৰ যদি এটা লাইনত শেষ কৰিব পাৰে আপুনি এটা লাইনত শেষ কৰি থৈ দিয়ক এটা চেপ্টাৰ যদি আপুনি এক পেজত খতম কৰিব পাৰে এক পেজত আধা পেজত কৰিব ট্ৰাই কৰক নোটছ শুড বি অলৱেজ শৰ্ট চ' দেট ইউ কেন ৰিভাইজ বিকজ আপুনি অলৰেডি কনচেপ্ট পঢ়িছে সেইটা অলপ পঢ়িলে আপোনাৰ মাথাত যাতে সেই গোটেই কাহিনীটো আহি যাওক তো দ্যাট ইজ ৱাই ইউ শুড হেভ ইউৰ নোটছ প্ৰিপেয়াৰ্ড বাই 15 বিকজ আপুনি এইবিলাক প্ৰিপেৰেশ্যন কৰিব এণ্ড নোটছ কিহৰ চবৰ দৰকাৰ নাই এইকেইটাৰ নোটছ লাগিবই তো আপুনি সৰু সৰু নোটছ বনাব এণ্ড নোটছ কেতিয়া বনাই আফটাৰ ইউ ফিনিছ ষ্টাডিং নট ৱাইল ইউ আৰ ফিনিছিং ৱাইল ইউ আৰ ডুইং কি হয় জানে যেনেকৈ আমি স্কুলত আছিলোঁ আমি কি কৰোঁ যেনেকৈ আমাক এক্সামৰ আগত আমি কি কৰোঁ হাইলাইটাৰ লওঁ হাইলাইটাৰ লৈ গোটেই বুকখন হাইলাইট কৰি পেলাওঁ বিকজ এনেকৈ লাগে কি চবেইতো সুধিব পাৰে মানে নহয় সেইকাৰণে মই আগতে কৈছোঁ চিলেবাছ উইল হেল্প ইউ ইয়ৰ বুক লিষ্ট উইল হেল্প ইউ পঢ়ি পেলাই ছাবজেক্টটো আমি গম পাম কি কোনবিলাক কুৱেশ্যন আহিব পাৰে ঠিক আছে আমি PYQৰ হেল্প ল'ম তেতিয়া আমি PYQ চাম কি কেনেকুৱা ধৰণৰ কুৱেশ্যন আহে সেইকাৰণে মই ক'লোঁ লাষ্ট 5 years PYQ জাষ্ট এবাৰ স্ক্ৰল কৰক তো জাষ্ট চি এইবিলাক এনালাইচিছ কৰি থাকিবৰ কাৰণে কাৰেণ্ট এফেয়াৰ্ছ এনালাইচিছ এইটোৰ এনালাইচিছত নাযাব জাষ্ট ষ্টাডি নো ইট না ইউ শুড হেভ এ কিউৰিয়াছ মাইণ্ড দ্যাট ইজ হোৱাট উইল গিভ ইউ দি এজ ইন দিছ এক্সামিনেশ্যন কিউৰিয়াছ মাইণ্ড এটা থাকক কিবা এটা বস্তু হ'ল ছাপ'জ ইণ্ডিয়াই আজি এটা মিছাইল লঞ্চ কৰিলে ইউ শুড বি কিউৰিয়াছ টু নো সেই মিছাইলটোৰ নামটো কি সেই মিছাইলটো কোনে বনালে সেই মিছাইলটোৰ ৰেঞ্জটো কিমান সেই মিছাইলটো কেনেকুৱা ধৰণৰ পেলোড বা কেনেকুৱা ধৰণৰ আৰ্মছ এণ্ড এমিউনিশ্যন ইউজ কৰিব পাৰি সেই মিছাইলটো আমি ক'ৰ পৰা লঞ্চ কৰিব পাৰোঁ মাটিৰ পৰা লঞ্চ কৰিব পাৰোঁ সাগৰৰ পৰা লঞ্চ কৰিব পাৰোঁ প্লেনৰ পৰা লঞ্চ কৰিব পাৰোঁ কিউৰিয়াছ মাইণ্ড ইউ ডেভেলপ ডেট কিউৰিয়াছ মাইণ্ড ডোণ্ট হেভ টু ডু কাৰেণ্ট এফেয়াৰ্ছ এনালাইচিছ কি এনালাইচিছ কৰিম আমি এটা বস্তুৰ ইউ ডোণ্ট হেভ দ্য টাইম ঠিক আছে এনালাইচিছ পিছৰ কাৰণে লং টাৰ্ম প্ৰিপেৰেশ্যন ৱৰ্কছ মই কেতিয়াও নকওঁ কি ডাজ নট ৱৰ্ক ইট ৱৰ্কছ বাট এতিয়া টাইম নাই বি ভেৰি স্মাৰ্ট উইথ ইয়ৰ প্ৰিপেৰেশ্যন বি ভেৰি স্মাৰ্ট এতিয়া আপুনি 1 ঘণ্টাৰ ভিডিঅ' কাৰেণ্ট এফেয়াৰ্ছ এনালাইচিছ চাই থাকিব টাইম নাই বি ভেৰি ফাষ্ট এইকেইটা টপিক নিউজত আছে পটাপট স্ক্ৰল কৰক এইকেইটা কি আছে কি আছে বি কিউৰিয়াছ বি ফাষ্ট বি স্মাৰ্ট মই বাৰে বাৰে কওঁ স্মাৰ্ট ৱৰ্ক বিটছ হাৰ্ড ৱৰ্ক ঠিক আছে এতিয়া ইউ নিড টু বি স্মাৰ্ট আজিকালি দিনত ইউ হেভ টু বি ভেৰি স্মাৰ্ট উইথ অল দিছ থিংছ ঠিক আছে ইমান সেইবিলাকত ফ'কাছ নকৰিব ডোণ্ট গো ইন টু দিছ অল এটা প্ৰপাগেণ্ডা চলি গ্ল'ৰিফিকেশ্যন অফ চিভিল ছাৰ্ভিচেছ চব বস্তু ইমান গ্ল'ৰিফাই কৰি ভয় লগাই দিয়ে আপোনাক 10 ঘণ্টা পঢ়িব লাগিব 12 ঘণ্টা পঢ়িব লাগিব এনালাইচিছ কৰিব লাগিব PYQ এনালাইচিছ কাৰেণ্ট এফেয়াৰ এনালাইচিছ দৰকাৰ নাই ডোণ্ট কমপ্লিকেট থিংছ না ইটছ অল মেক ইট চিম্পল যিমান চিম্পল কৰে সিমান ভাল ডোণ্ট অভাৰ কমপ্লিকেট থিংছ অভাৰ কমপ্লিকেট কৰি পেলাইছোঁ আমি ইমান ভাবোঁ PYQ এনালাইচিছ নকৰিলোঁ কাৰেণ্ট এফেয়াৰ্ছ এনালাইচিছ নকৰিলোঁ ডোণ্ট থিংক এবাউট অল দিছ থিংছ ফ'কাছ অন কাভাৰিং দ্য চিলেবাছ প্ৰপাৰলি কনচেপ্টটো বনাই লওক এৱেৰ হৈ যাওক কি ওচৰে পাজৰে হৈ কি আছে কাৰেণ্ট এফেয়াৰ্ছ চাই পেলাই ইউ আৰ ডান ইউ আৰ মষ্টলি ডান আৰু আপোনাৰ দৰকাৰ নাই দেন লাষ্ট পাৰ্টটো আপুনি নোটছ ইউজ কৰি পেলাই অকল ফ'কাছ কৰিব ইন ৰিভিজন অনলি ফ'কাছ কৰিব কিহত ৰিভিজনত ফ'কাছ কৰিব কি ৰিভিজন কৰিব ষ্টাৰ্টিং নোটছ অফ দ্য মেইন 4 ছাবজেক্টছ এণ্ড কাৰেণ্ট এফেয়াৰ্ছ লাষ্ট 6 months কাৰেণ্ট এফেয়াৰ্ছ বাৰে বাৰে ৰিভাইজ কৰক কি বস্তু আছিলে কিয় আছিলে কিউৰিয়াছ মাইণ্ড এটা ৰাখি পেলাই এইটো হৈছিল কিয় হৈছিল কেনেকৈ হৈছিল কি কাৰণে হৈছিল এইটো হ'ল এতিয়া আমাৰ যেনেকৈ ট্ৰাম্প আহি গ'ল ট্ৰাম্প আহি আমাৰ বেলেগ বস্তু লঞ্চ কৰিলে ইণ্ডিয়াৰ ওপৰত চেংচন লগাম বুলি কৈছে ট্ৰেড টেৰিফ লগাম বুলি কৈছে হয়নে ৰেচিপ্ৰকেল টেৰিফ লগাম বুলি কৈছে হয় কি ৰেচিপ্ৰকেল টেৰিফ ইণ্ডিয়া কিমান টেৰিফ লগাইছে আমেৰিকাৰ ওপৰত আমেৰিকাই ইণ্ডিয়াৰ ওপৰত টেৰিফ কিয় লগাব খুজিছে আমেৰিকাৰ কি বেনিফিট হ'ব আমেৰিকাৰ কি লোকচান হ'ব কিউৰিয়চিটি উইল হেল্প ইউ ইন দিছ এক্সামিনেশ্যন okay curiosity is only going to help you in this examination যি ক'লো প্লিজ মনত ৰাখক এইখিনি যদি আপোনালোকে কৰে you can crack the examination now এতিয়া মই আপোনালোকক এটা টিপ দিম কি কেনেকৈ কাৰেণ্ট এফেয়াৰ্ছ কৰিব লাগে ঠিক আছে কেনেকৈ কাৰেণ্ট এফেয়াৰ্ছ কৰিব লাগে তাৰ আগতে মই জাষ্ট এটা বস্তু কৈ দিওঁ তক্ষশিলা স্কুল অফ চিভিল ছাৰ্ভিচেছে এটা ইনিচিয়েটিভ ল'ব গৈ আছে টু হেল্প ইউ প্ৰিপেয়াৰ ইন ইয়ৰ কাৰেণ্ট এফেয়াৰ্ছ প্ৰিপেৰেশ্যন বিকজ কাৰেণ্ট এফেয়াৰ্ছটো এনেকৈ এটা সাগৰৰ নিচিনা বহুত বস্তু আছে বহুত মানুহ নৰ্মেলি কনফিউজ হৈ যায় কি কেনেকৈ আমি ইমানখিনি বস্তু পঢ়িম ঠিক আছে কেনেকৈ আমি ইমানখিনি বস্তু কোনটো ইম্পৰ্টেণ্ট এতিয়া মই সেইকাৰণে ক'লোঁ চিলেবাছটো প্ৰথম যেতিয়া আপুনি চিলেবাছটো জানিব এণ্ড আপুনি কাৰেণ্ট এফেয়াৰ্ছ চাব আপুনি অট'মেটিকলি এটা লিংক লগাব পাৰিব কি এইটো বস্তু চিলেবাছত আছে এণ্ড এইটো কাৰেণ্ট এফেয়াৰ্ছতো আছে মানে দিছ ইজ ইম্পৰ্টেণ্ট বুজি পালে that is how you link things and so we are taking an initiative we are going to launch a course like আমি এটা April 3rd পৰা এটা ষ্টাৰ্ট হ'ব গৈ আছে কি আমি টপিক ৱাইজ কাৰেণ্ট এফেয়াৰ্ছত যোনবিলাক ইম্পৰ্টেণ্ট হয় এটা ভিডিঅ' আনিম ঠিক আছে শ্বৰ্ট ভিডিঅ'ছ নট ভেৰি লং যাতে আপুনি পটককৈ সেই টপিকটোৰ ওপৰত যিমান ইনফৰ্মেশ্যন লাগে যোনবিলাক টপিক নিউজত আছে হুইচ কেন প্ৰবেবলি কাম ইন ইউৰ এক্সামিনেশ্যন তেনেকুৱা ধৰণৰ ভিডিঅ'ছ আপোনালোকৰ কাৰণে লৈ আহিম ঠিক আছে তো ইউ শুড বি ফ'কাছিং অন ডাট ঠিক আছে ইউ উইল বি ফ'কাছিং অন ডাট সেই কাৰেণ্ট এফেয়াৰ্ছৰ টপিকটো আপুনি বেলেগ জেগাত খুচৰি ফুৰিব তেতিয়া দৰকাৰ নাই আপুনি আমাৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'লে হ'ল তাতে আপুনি সেই টপিকটোৰ ওপৰত ভিডিঅ' পাই যাব আমি তাতে এনালাইচিছ কৰি দিম সেই টপিকটোৰ ওপৰত কি বস্তু হৈছিল কি বস্তু হৈছে গোটেই এনালাইচিছটো ভালকৈ পাই যাব ইন ভেৰি শ্বৰ্ট কনচাইজ ৱে যাতে আপোনাৰ টাইম ৱেষ্ট নহয় নাও টাইম ইজ প্ৰেচিয়াছ বি ইউটিলাইজ ইট ভেৰি এফিচিয়েণ্টলি ঠিক আছে টাইম মেনেজমেণ্ট যদি আপুনি শিকি যায় আপুনি অলৰেডি চিভিল ছাৰ্ভিচেছ ক্ৰেক কৰি দিলে প্ৰথম দেন টেষ্ট সিৰিজ আমি আৰু এটা ইনিচিয়েটিভ লৈ আছোঁ যেন আমি ফ্ৰী টেষ্ট সিৰিজ দি আছোঁ মানুহ কিন্তু মই আকৌ বাৰে কৈ আছোঁ মানুহ টেষ্ট সিৰিজ লাষ্ট 15 days প্লিজ নকৰিব লাষ্ট 15 days আপুনি এপ্ৰিলৰ পৰা ষ্টাৰ্ট কৰক লাগিলে ইফ ইউ আৰ এডভান্সড
যদি আপোনাৰ এইবিলাক অলৰেডি বেছ হৈ আছে কাভাৰ্ড আছে তো তেতিয়া আপুনি টেষ্ট সিৰিজ আগৰ পৰা আৰম্ভ কৰি দিয়ক প্ৰব্লেম নাই কিন্তু লাষ্ট 15 days please don't focus on test series বাদ দিয়ক টেষ্ট সিৰিজ লাষ্ট 15 days দিয়া don't give test series in the last 15 days it just drops your confidence বাকি একো নকৰে এইটোৱে ঠিক আছে তো you should be very careful while doing this তো আমি এটা টেষ্ট সিৰিজৰ ইনিচিয়েটিভ লৈ আছো আপোনাৰ কাৰণে ফ্ৰী টেষ্ট সিৰিজ এতিয়া এইটো জয়েন কেনে কৰিব লাগে বা আমাৰ যোনবিলাক ভিডিঅ'জ আহিব সেইটো আপোনালোকে ইউটিউবত পাই যাব টেষ্ট সিৰিজটো আপুনি কেনেকৈ জয়েন কৰিব আমি তলত এখন এটা লিংক দিম এখন গুগল ফৰ্মৰ জাষ্ট ফিল আপ দ্য গুগল ফৰ্ম ইউ উইল বি এডেড ইনটু গ্ৰুপ য'ত আপুনি টেষ্ট সিৰিজ পাই যাব ঠিক আছে just fill up that form. This form is very important because সেইখন যদি নকৰে আপুনি ফ্ৰী টেষ্ট সিৰিজৰ কাৰণে এনৰোল নহ'ব তো প্লিজ আপোনাৰ নাম ডিটেইলছ সেই ফৰ্মখনত দি দিব মিনিমাম ডিটেইলছ সেইখিনি দি দিব এণ্ড আপোনালোকে টেষ্ট সিৰিজ পাই যাব এণ্ড টেষ্ট সিৰিজ কৰাটো ইম্পৰ্টেণ্ট এইটো কাৰণে হয় বিকজ আপুনি এটা আইডিয়া পাই যায় কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিব তো দ্যাট ইজ ৱাই ইট ইজ ইম্পৰ্টেণ্ট বাট লাষ্ট 15 days এগেইন প্লিজ ডোণ্ট ডু দিছ ঠিক আছে এইবিলাক বস্তু আমি জানিব লাগিব টু ভেৰি স্মাৰ্ট উইথ আৰ প্ৰিপাৰেশ্যন ঠিক আছে তো আই হোপ আপোনালোকে বুজি পাইছে এতিয়া কাৰেণ্ট এফেয়াৰ্ছ ক'ৰ পৰা ফ'ল' কৰিব এতিয়া কাৰেণ্ট এফেয়াৰ্ছ আপোনালোকে লাষ্ট 6 monthsৰ ইম্পৰ্টেণ্ট টপিকছ চাব ফ্ৰম দ্য নিউজ পেপাৰ বিকজ আপোনালোকক যদি মই দেখাওঁ নৰ্মেলি যদি মই আপোনালোকক দেখাওঁ আপোনালোকে চাব পাৰে APSC 2023 বেছিভাগ কুৱেশ্যন কাৰেণ্ট এফেয়াৰ্ছৰ পৰা আহে চাওক এটা টপিক লৈ পেলাই আপুনি ওলাব লাগিব এতিয়া চৰাইদেউ মৈদামৰ ওপৰত কুৱেশ্যন আহিছে দেন ৱৰ্ল্ড হেৰিটেজ চাইট ইয়াৰ চাওক সব ইয়াৰ পৰা কুৱেশ্যন উৎপদ বিলৰ বিল ডাইৰেক্টলি আহি গৈছে নিউজত আছিলে নিউজত থকা বস্তুবিলাক ডিলিমিটেশ্যন কমিশ্যন নিউজত আহিছে ঠিক আছে তো এই টপিক ৱাইজ আপোনালোকে বস্তুবিলাক কৰিব লাগিব মই কিমান এক্সাম্পল দেখাব পাৰোঁ আপোনালোকে নিজে চাই ল'ব এই PPTটো আপোনালোকে আজি লিংকত ডেছক্ৰিপশ্যনৰ লিংকত পাই যাব ঠিক আছে তো প্লিজ জইন দ্য এণ্ড ফিল দ্য গুগল ফৰ্ম আপুনি ফ্ৰী টেষ্ট সিৰিজ পাই আছে তাৰ লগতে প্লিজ জইন দ্য গ্ৰুপ টেলিগ্ৰাম গ্ৰুপ তাতে আমি ডেইলি আপডেট দি থাকিম আপোনালোকক কি ইনিচিয়েটিভ আমাৰ আহি আছে কেতিয়া আমাৰ ভিডিঅ' ৰিলিজ হ'ব ইউটিউবটো ছাবস্ক্ৰাইব কৰি ল'ব বহুত ইম্পৰ্টেণ্ট ঠিক আছে কমেণ্ট ডাউন ইন দিছ ভিডিঅ' আপোনালোক যদি আৰু কিবা ভিডিঅ' যেনেকৈ লাগে প্ৰিপেৰেশ্যন লগত ৰিলেটেড আপোনালোকৰ যদি কিবা প্ৰব্লেম হৈ আছে ঠিক আছে আপোনালোকে চাওক কিমান এক্সাম্পল আছে কাৰেণ্ট এফেয়াৰ্ছৰ লগত ৰিলেটেড তো দ্যাট ইজ ৱাই উই are taking this initiative কি আপোনালোকৰ একো প্ৰব্লেম নহয় কাৰেণ্ট এফেয়াৰ্ছ কৰোঁতে বিকজ আই নো কি সবতছে বেছি কষ্ট কাৰেণ্ট এফেয়াৰ্ছ কৰোঁতে হ'ব বেছ প্ৰিপাৰেশ্যন আপোনালোকে কৰি ল'ব আই নো ইউ অলৰেডি আৰ স্মাৰ্ট এনাফ কি বেছ প্ৰিপাৰেশ্যন কেনেকৈ কৰিব লাগে সেইটোৰো যদি আপোনালোকৰ কিবা টপিকত ডাউট আছে এনি টপিকত আপুনি বুজি পোৱা নাই টপিকটো বহুত কমপ্লিকেটেড টপিক হয় সেইবিলাকৰ ওপৰতো মই ভিডিঅ' জানিম আপোনালোকৰ কাৰণে দি অনলি থিং ইউ হেভ টু ডু কমেণ্ট ডাউন অন দিছ ভিডিঅ' যি লাগে ডোণ্ট হেজিটেট কমেণ্ট ডাউন গোটেইখিনি বস্তু আমি আনিবৰ কাৰণে আপোনালোকৰ কাৰণে ট্ৰাই কৰিম টপিক ৰিলেটেড টু কাৰেণ্ট এফেয়াৰ্ছ ভিডিঅ'জ আমি এইটো ইনিচিয়েটিভ ফ্ৰী অফ কষ্ট লৈ আছোঁ আপোনালোকৰ কাৰণে প্লিজ টেল মি ইন দি কমেণ্টছ বিলো কি ধৰণৰ ভিডিঅ'জ লাগে তেতিয়া মই বুজি পাম আপোনালোকৰ প্ৰব্লেম এক্সেক্টলি কোনখিনিত হৈ আছে ষ্ট্ৰেটেজি মই আপোনালোকক দি দিছোঁ আপোনালোকে এতিয়া সেই ষ্ট্ৰেটেজিটো নিজৰ মতে কাষ্টমাইজ কৰক বুজি পাই গৈছে মাষ্টাৰ প্লেন মান্থলি প্লেন উইকলি প্লেন ডেইলি প্লেন জাষ্ট এটা বস্তুৱে ক'ম ডেইলি প্লেনটো যেতিয়া বনাব ডেইলি প্লেনটো বহুত ইম্পৰ্টেণ্ট হ'ব 24 hours of a day how do you utilize it that is going to change the game বোলে আপুনি 24 hours দিনটোত 8 ঘণ্টা বোলে অকল মোবাইল টিপি আছোঁ হৈ গ'ল তেতিয়াহ'লে আপোনাৰ এক্সামিনেশ্যন বুজি পালে তো সেইকাৰণে মই কৈছোঁ 24 hours ইউটিলাইজ ইট ভেৰি এফিচিয়েণ্টলি সেই প্লেনটো বনাওক সেইটো আপোনালোকৰ কামৰ চবৰ কাৰণে এটা প্লেন খাপ নাখায় সেইকাৰণে মই এটা প্লেন আনি পেলাই আপোনালোক দেখুওৱা নাই কি আপুনি 10টাৰ পৰা 4টা এইটো কৰক ইট ডিফাৰ্ছ চবৰ কাৰণে বেলেগ হয় সেইটোক এটা ষ্টেণ্ডাৰ্ড প্লেন বনোৱা ইম্পচিবল হয় লেটছ বি প্ৰেক্টিকেল এবাউট ইট লেটছ বি ৰিয়েল এবাউট ইট লেটছ বি অনেষ্ট এবাউট ইট হয়নে নহয় তো চব মানুহে নিজৰ মতে এটা প্লেন বহাওক মেইন বস্তুকেইটা ফ'কাছ কৰক চিলেবাছ বুক লিষ্ট core preparation current affairs preparation test series and then giving the examination ঠিক আছে and সদায় কম এক্সামিনেশ্যনৰ লাষ্ট কেইদিনমান ইউ শুড বি একদম চিল্ড আউট ঠিক আছে একদম চিল কৰক ডোণ্ট টেক ষ্ট্ৰেছ মেণ্টেল হেল্থ ফিজিকেল হেল্থ টপ প্ৰায়ৰিটি সেইকাৰণে মই কৈছোঁ দিনটোত যদি আপোনালোকে পঢ়েও ষ্টাডি ফৰ 5, 6, 7 to 8 hours তাতকৈ বেছি নালাগে পঢ়িব মেণ্টেল হেল্থক ৰেষ্ট দিয়ক মাইণ্ডটোক ৰেষ্ট দিয়ক ৰিক্ৰিয়েশ্যন এক্টিভিটিজ কৰক যি কৰি ভাল পায় everyone has a hobby I'm sure hobbyটোত ফ'কাছ কৰক keep yourself free enjoy the journey don't stress on the result that is going to come apuni qualify koribo nokore doesn't matter the only thing that matters is apuni aji enjoy kori ase na nai thik ase only thing that matters ki apuni aji enjoy kori ase na if you are enjoying today your work is done and obviously apuni jodi enjoy kori ase you will gain the knowledge you will gain the information apuni nije hetu bostu mind dot store jabo mind ta catch besike koribo hone noy muk kobo thik ase so this was my honest opinion about how you should be preparing for the upcoming civil services bahut mane bahut stress loy I don't think so that should be the case stress etu karone loy because sob manu eta rat race pori goise ki e korise mo kori besi bag junlak experts ase ajikali lagat se besi experts ase juni apnalok mathar eta bhoy khumai die etu analysis koribo laibo bahut manu eta complex ot gusi jay ঠিক আছে I don't think it's necessary it's too much of it বহুত complicated হৈ গৈছে দৰকাৰ নাই ইমান let's make it very simple let's enjoy the learning process all the best to everyone thank you